lucky boy. Lucky boy. Lucky boy. Lucky boy. Lucky boy. Lucky boy. We want Messi. Messi. We want Messi. Messi. We want Messi. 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 No Messi more. Morris. Morris. No Messi more. Morris. मरान সকলে কোনো ৰাষ্ট্ৰৰ বিৰোধী নহয়। বারম্বার কৈ আহিছো ৰাষ্ট্ৰে কেৱল মৰাণ সকলক প্ৰতাৰণা কৰি আহিছে। আমি বারম্বার কৈছো মৰাণ সকলক জনজাতিকৰণ দিব লাগে, স্বাস্থ্য অনুষ্ঠান সাহিত্য সকল প্ৰদান কৰিব লাগে, অনাচলত থকা বকবাস কৰা মৰাণ সকলক পিয়াছি প্ৰদান কৰিব লাগে। কিন্তু এই চৰকাৰখনে বারম্বার কথা দি হোৱাৰ পাছতো আমাৰ কথা নুশুনিলে। সেইকাৰণে আজি আমি এই কাৰ্যসূচী লবলৈ বাধ্য হৈছো। অনাগত দিনতো ইয়াতকৈ ভয়াবহ কাৰ্যসূচী লবলৈ আমি সাজু হৈ আছো, কাৰণ আমাৰ অধিকাৰ যেতিয়ালৈকে নাপাম আমি তেতিয়ালৈকে কিন্তু আমাৰ এই সংগ্ৰাম অধিক তীব্ৰতৰ হ'ব। আৰু বিজেপি চৰকাৰখনক হকাই দিছো, অনাগত দিনত যদি তেওঁলোকে আমাক যদি আমাৰ অধিকাৰৰ পৰা বঞ্চিত কৰি ৰাখে তেন্তে ইয়াতকৈ ভয়াবহ প্ৰত্যুত্তৰ দিবলৈ আমি প্ৰতিটো মুহূৰ্তত সাজু হৈ আছো।